সারা আজি লাল আসলে হয় কি মই আপোনাক এটা স্পেশাল পার্টি দিব বিচাৰিছো কিয় স্যার এনে নহয় স্যার বললে বেয়া পাব নেকি কিবা এটা কারণ আছে আচ্ছা হয় কি স্যার আপনি বাৰু পৃথিবীৰ আটাইতকৈ চুটি কবিতাটো কি জানেনে কলে বেয়া পাব নেকি স্যার নাপাওঁ নাজানে আপুনি মানুহ মাৰিব দেই চুটি কবিতাটো হৈছে পেদে পেদে সেইটো কি বস্তু স্যার পেদে মানে দৰমহা পোৱাৰ দিন সেইকাৰণে আজি আপোনাৰ কাৰণে মই স্পেচিয়েল পাৰ্টি এৰেঞ্জ কৰিছো একৰ্ডিং টু এজি গাৰ্ডিনাৰ লিবাৰ্টি ইজ নট এ পাৰ্চনেল এফেয়াৰ্ছ অনলি বাট এ ছ'চিয়েল কণ্ডাক্ট অলছ' একৰ্ডিং টু এজি গাৰ্ডিনাৰ লিবাৰ্টি ইজ নট এ পাৰ্চনেল এফেয়াৰ্ছ অনলি বাট ছ'চিয়েল কণ্ডাক্ট অলছ' আজি দৰমহা নাপো আহোপামান গিলিহে আহিব আমাই তই ভাতকেইটা খাহিয়া তহঁতে খাগে যা পিতি আৰু মোক লাগি সাজি থগে কিমান সোমাই ৰখি তহঁতে খাগে চোন মই পিছত খাম পৰীক্ষাও আহিছে নহয় পঢ়িবাও লাগে অলপ তহঁতে খাগে যা সোনকালতে খাবি দে বাচ্চা এ বতাৰো বয়া হৈ আছে এ বহিয়া নাই আহিব এন পাছো মোৰো কিবা গাটো বৰ বেয়া লাগি লাগি আছে অ পিতেৰে আহিলি তই জান খুল দিবি দে বাচ্চা হ'ব দে ক'লে বেয়া পাব নেকি ছাৰ আপুনি শইকীয়া মই আজি নলওঁ দিয়ক কিয় ছাৰ আচলতে মই আজি আপোনাক এটা ছিৰিয়াছ কথা ক'ম বুলি ভাবিছোঁ কি ছিৰিয়াছ কথা আৰু মই যদি মদ খাই কওঁ আপুনি মিছাত কৈছোঁ বুলি ভাবিবতো এ নাই ছাৰ কি কথা চাওক আপুনি মোৰ পিতৃতুল্য মানুহ সেইকাৰণে আপুনি মোক ছাৰ বুলি নামাতিব কি ক'লে ছাৰ কিয় ছাৰ আপুনি হ'ল ডাক্তৰ মই হ'লো কম্পাউণ্ড এইবিলাক ফৰ্মেলিটিজ বাদ দিয়ক আপুনি আপুনি মোক পৰখ বুলি মাতিব ছাৰ ছাৰ নহয় পৰখ নহয় মানে ছাৰ আপুনি এইবিলাক কি কথা কৈছে চাওক মানে মই যদি আপোনাৰ ছোৱালী মায়াক বিয়া পাতো কি ক'লে ছাৰ পৰহ ছাৰ মানে পৰহ বোপা তুমি এইটো কি কথা ক'লা তেতিয়াহ'লে মই একদম কথাটো আনন্দ ছাৰ মানে পৰহ মই বলিয়া হৈ যাম আৰু ছাৰ মই একেবাৰে ৰম ছাৰ হলধৰ একেটা মোৰ ৰুমলৈ লৈ যা